নমস্কার, মই আজি ইনচেন্স ষ্টিক মেকিং মেচিনৰ এটা ভিডিঅ' ডেমনষ্ট্ৰেশ্যন দিম। মই এটা এই ধূপকাঠি বনোৱা মেচিনৰ এটা ছেট এটা বনাইছোঁ। চাৰিটা মেচিন লগ লাগি এটা ছেট হয়। আৰু উল্লেখযোগ্য যে গোটেই মেচিনকেইটা মেনুৱেল, ইয়াত কোনো ইলেক্ট্ৰিকেল নাই। এইটো হ'ল স্প্লাইটাৰ মেচিন, এইটো হ'ল ষ্টিক মেকিং মেচিন, স্লাইচিং মেচিন, আৰু এইটো হ'ল ষ্টিক মেকিং মেচিন। আৰু এটা মেচিন আছে, সেইটো মেচিন বৰ্তমান মোৰ তাত ৰেডি নাই। আজি মই তিনিটা মেচিনৰ ডেমো দিম। ধূপকাঠি বনোৱা মেনুৱেল, কোনো ধৰণৰ ইলেক্ট্ৰিকেল নোহোৱাকৈ ধূপকাঠি বনোৱা এই মেনুৱেল মেচিনৰ এইটো ছেট, কেনেকৈনো ধূপকাঠি বনাই মই তাৰ ডেমো এটা দিম। এইটো হ'ল ধূপকাঠিৰ মোৰ 8 ইঞ্চি 9 ইঞ্চি, মই 9 ইঞ্চি হিচাপতে এই বাঁহ টুকুৰাটো কাটি লৈছোঁ। এইটো স্প্লাইটিং, ইয়াত যিটো আছে মই বাঁহটো এনেকৈ দিম, তেওঁলোকে হাতুৰিৰে হিট কৰিব লাগে। হাতুৰি যেতিয়া হিট কৰা যায় সেইটো ফালি গাড়ী কমিটি পৰি যাব। এইটো 1 পিচ বাঁহৰ, এই 6 পিচ ওলাল, এইটো মেনুৱেল হয়। 6 পিচ এই বাঁহ টুকুৰা আমি পাই গ'লোঁ। এতিয়া এই বাঁহ টুকুৰাটো আমি নেক্সট মেচিনত যাই আছোঁ। এতিয়া এই যিটো বাঁহ টুকুৰাটো আছে, এই 2 নম্বৰ মেচিনত আহিব। এইটো 2 নম্বৰ মেচিন, এইটো শ্লট আছে, এই শ্লটটোত এইটো আমি এনেকুৱা ধৰণত এইটো বহুৱাই দিম। বহুৱাই দিয়াৰ পিছত এইডাল হেণ্ডেল আছে, এইটো হেণ্ডেল আমি এনেকৈ হিট কৰিম। এতিয়া এইটো হেণ্ডেল আছে মেনুৱেল, এখন হাতেৰে আপোনাৰ এই পিচটো ধৰি এখন হাতেৰে খেলাব লাগে। স্লাইচিং পিচ ওলাই আছে, হাতেৰে খেলি আছোঁ। আমি স্লাইচিং পাই গ'লোঁ। এইটো আমি এতিয়া নেক্সট মেচিনত যাম। এতিয়া এইখিনি আমি ইয়াতে ভৰাই দিম। এইটো স্লট আছে, আমি এইটো ইয়াতে ভৰাই দিলোঁ। এতিয়া আমি এই ষ্টিকটো আমি পাই গ'লোঁ। এইটো ষ্টিক এনেকুৱা ধৰণৰ আমাৰ এই তিনিওটা মেচিনতে আমি এই বাঁহৰ যিটো আমাৰ কাঠি বনোৱা, ইয়াৰ কাঠিটো ৰেডি হৈ গ'ল। এতিয়া আমাৰ এই কাঠিটো, আৰু এটা মেচিন আছে, ইয়াত যিটো মচলা লগোৱা যায়, মচলা যিটো লেয়াৰ, আৰু সেই লেয়াৰটো লগোৱা যাব। এটা মেচিন সেইটো হ'ল পেডি লগতে, আৰু সেই মেচিনটো বৰ্তমান ৰেডি নাই। এইটো তাত সোমাই দিয়াৰ পিছত ইয়াত মচলাটো লাগিব। এইটো আমাৰ স্কুৱাৰ হৈ আছে, এইটো আমি পলিচ কৰিম। আমি পলিচটো কৰিম মেনুৱেলি, আমি যেতিয়া মেনুৱেলি তাক মেনুৱেলি পলিচ কৰা হ'ব। মেনুৱেলি কিছুমান মাৰি ধৰি থাকিলে আপোনাৰ এইটো ষ্টিকটো, এই যিটো ডাষ্ট আছে, ডাষ্টবিলাক ওলাই যাব। ওলাই যোৱাৰ পিছত ৰাম হৈ যাব। তো এই যিটো ছেট, এনেকুৱা ধৰণৰ সৰু সৰু মেচিন, মেনুৱেল গোটেইকেইটা মেচিন, এই ছেটটো লৈ যিসকল নিবনুৱা যুৱক যুৱতীসকল আছে ঘৰতে, খুব কম ঠাইত এটা ধূপ বনোৱা মিনি ইণ্ডাষ্ট্ৰি এটা ধুনীয়াকৈ তৈয়াৰ কৰি ল'ব পাৰে।
এইকেইটা আছিল সেই ধূপৰ ধূপ বনোৱা যিটো প্ৰচেছ মানে ঘৰতে এটা সৰু ব্যৱসায়ী মানে সৰু ইণ্ডাষ্ট্ৰিক লঘু ইণ্ডাষ্ট্ৰি এটা কৰিব পাৰে তো এই মেচিনটাৰ জৰিয়তে তো বেছি দাম নহয় এই মেচিনটো আপোনাৰ সহজ সকলোৱে কিনিব পৰা এটা মই প্ৰাইজ এটা ধৰিম গতিকে যিসকল আগ্ৰহী নিবনুৱা যুৱক যুৱতী বা অন্য লোকসকলে আছে এই মেচিনকেইটা লৈ ঘৰতে এটা ধূপ বনোৱা কাৰখানা আপোনালোকে গঢ়ি উঠিব পাৰে কাৰণ ধূপটো আমাৰ সকলোকে লাগে ৰাতিপুৱাৰ পৰা গধূলিলৈ সকলো ঘৰত মন্দিৰত মন্দিৰ সকলোকে ধূপটো লাগে গতিকে ধূপটোৰ এটা ভাল চাহিদা আছে গতিকে ধূপৰ কাৰখানা এটা কাৰেণ্ট নালাগে একো নালাগে খুব কম ঠাইৰ ভিতৰতে আপোনালোকে এনেকুৱা ধৰণৰ কাৰখানা এটা কৰি ল'ব পাৰে কেনে পালে জনাব নমস্কাৰ।